হাই দোস্ত, কি খবৰ? নিশ্চয় আপোনালোকৰ খবৰ ভাল। দিনৰ দিনটো কামলৈ গুচি গ'লোঁ, এতিয়া ভাবিলোঁ ইভিনিং সময়ত আমাৰ ওচৰৰে এখন পাৰ্ক আছিল, গতিকে সেই পাৰ্কলৈ যাওঁ। আগতে সেই পাৰ্কটোৰ নাম আছিলে আপোনাৰ হেৰি কি আছিলে আগতে পাৰ্কখনৰ নাম আছিলে নিজৰা পাৰ, আৰু এতিয়া হ'লগৈ নিজৰা পাৰ্ক। আমাৰ জাগিৰতে বেছি দূৰ নহয়, ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আহিছিলোঁ নিজৰা পাৰ্কলৈ। এতিয়া ভাবিছিলোঁ দোকান বুলি ভিতৰৰ বস্তুখিনি, গতিকে এতিয়া এন্ধাৰ হৈ গ'ল। এন্ধাৰ হোৱাৰ কাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। আকৌ এদিন আহিম আপোনালোকক, দিনৰ ভাগে আহি ধুনীয়াকৈ দেখুৱাম। আৰু এতিয়া এই গেটটোকে দেখুৱালোঁ আপোনালোকক, গেটটোকে চাওক। এয়া ৰাতি হৈ গ'ল। এতিয়া ৰাতি হোৱাৰ কাৰণে এতিয়া কিনো সোমাম, নোসোমাওঁ আৰু, নে কি ভাইটি? আহিছিলোঁ আমি নিজৰ পাৰ্কলৈ, গতিকে এতিয়া ৰাতি হৈ গ'ল। ৰাতি হৈ যোৱাৰ কাৰণে আপোনালোকক ভিতৰৰ বস্তুখিনি দেখুৱাব নোৱাৰিলোঁ। আকৌ এদিন আহিম দিনৰ ভাগে, দিনৰ ভাগত আহি আপোনালোকক ভিতৰত কি কি আছে কি কি নাই আপোনালোকক দেখুৱাম। আৰু এতিয়া দেখুৱালোঁ, গেটটোকে দেখুৱালোঁ আৰু, গেটটোকে চাওক। ৰাতি হৈ গ'ল, সেয়া কোনোফালে চব এন্ধাই এন্ধা, গতিকে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। আগলৈ ভিডিঅ'টো ৰাখিলোঁ, আকৌ এদিন আহিম দিনৰ ভাগে আহি আপোনালোকক দেখুৱাম। এতিয়া আহি পালোঁ আমাৰ জাগীৰোডৰ ৰাম মন্দিৰ। সেইটো বহুত বিখ্যাত মন্দিৰ, কিন্তু বহুতে নাজানে, তাকে দেখুৱাবলৈ আজি আপোনালোক সোমাই আহিছোঁ। এয়া চাওক ৰাম মন্দিৰ। এতিয়া ৰাতি হোৱাৰ কাৰণে ভিউটো ভাল হোৱা নাই। এয়া চাওক, এয়াই ৰাম মন্দিৰ। বহুত পুৰণা হয় ৰাম মন্দিৰ। ডাইগ চাবি, আছে আছে ৰাম মন্দিৰ। বহুত পুৰণা হয় ৰাম মন্দিৰটো, চাওক। এই ৰাম মন্দিৰ বহুত পুৰণা ৰাম মন্দিৰ। জাগীৰোডৰ হয় ৰাম মন্দিৰ, কিন্তু বহুত পুৰণা হয় ৰাম মন্দিৰ। কিন্তু মানুহে বহুতে নাজানে যে আমাৰ জাগীৰোডত এটা বিখ্যাত ৰাম মন্দিৰ আছে, তাকে আজি দেখুৱাবলৈ আপোনালোকৰ আগত এই ভিডিঅ'টো আৰম্ভ কৰিলোঁ। এয়া দাদা আহিছে, দাদাই ক'ব এইটো কিমান চনত স্থাপিত হৈছিলে ৰাম মন্দিৰটো। চনটো মই চিয়'ৰ নাজানো, মই চিয়'ৰ নহয় চনটো, মানে এইটো ক্ষেত্ৰত মই ইমান অৱগত নহয়। তথাপি এটা আইডিয়া মোটামুটি 30 বছৰ মোটামুটি আজি 30 বছৰ আগৰে এইটো মন্দিৰ হয়। আজি বহুত মানুহে নাজানে আমাৰ জাগীৰোডত যে এনেকুৱা এটা বিখ্যাত ৰাম মন্দিৰ আছে, আপোনালোকে দেখিব পাৰিছে। কিন্তু এতিয়া ৰাতি হৈছে, কিন্তু ৰাতিৰ কাৰণে ভালদৰে আপোনালোকক দেখুৱাব পৰা নাই। এতিয়া দাদাই কিবা এটা ক'ব, মই এতিয়া নকওঁ, মোৰ টাইম হ'ল। ঠিক আছে, আছে মানুহ আছে, ঠিক আছে। এয়াই আছিল আমাৰ জাগীৰোডৰ ৰাম মন্দিৰ। এয়া দেখিব পাৰিছে, আপোনালোকে জনাব কেনেকুৱা লাগিল। এয়া আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিব।
আজিলৈ থাকিলোঁ, আকৌ লগ পাম নতুন ভিডিঅ' লৈ। জয় হিন্দ।